ভার্টেক্স ওয়ার্ল্ডলৈ মই তোমালোকক স্বাগতম জানাইছো। আজি আমি পোনপ্রথমে অসমীয়া দশম শ্রেণী পাঠ্যপুথি আরম্ভ করিম। তো প্রথমতে আমি বর্গীত অধ্যায়টি যেটি পদ্যাংশ আছে তোমালোকৰ পাঠ্যপুথিত সেইটো আমি আরম্ভ করবলৈ যাম। কিন্তু তার আগতে আমি সকলোৱে জানি লব লাগিব যে বর্গীত কি। হয়তো তোমালোকৰ কিছুমানে ভাবা যে বর্গীতবোৰনো কি আৰু এইবোৰত কৃষ্ণ ভক্তি বা আত্মকথা কয় নাইবা কিবা বেলেগ কথা কয়। কিন্তু আমাৰ অধিকাংশ লৰা ছোৱালীৰে এনেকুৱা হয় যে যিখিনি সময়ত আমি এইবোৰ গীত শুনিব লাগে সেইখিনি সময়ত আমি বিভিন্ন ধৰণৰ সংগীতবোৰক আঁকোৱালি লওঁ বা সংগীতবোৰক আমি ভাল পাওঁ। কিন্তু সেইটো নহয়। অসমীয়া সংস্কৃতি বা অসমীয়াৰ আমাৰ যিটো মানদণ্ড, যিটো আমাৰ অসমীয়া সংস্কৃতিৰ ধৰ্জা, সেইটো বহন কৰি আহিছে এই বৰগীতসমূহে। বৰগীতসমূহক কৃষ্ণভক্তিৰ মাহাত্মৰ এক প্ৰবাহক বা এক অৰ্থবহক গীত বুলি কোৱা হয়, য'ত শংকৰদেৱ আৰু মাধৱদেৱে বৰগীতসমূহ ৰচনা কৰি অসমীয়া জাতিটোক স্বকীয় মানদণ্ডৰে উন্নত মানৰ কৰি থৈ গৈছে। সেই হিচাপে আমি মাধৱদেৱ আৰু শংকৰদেৱৰ যিবোৰ সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিবোৰত আমি বৰগীতসমূহৰ বিষয়েও আমি দেখিবলৈ পাওঁ। কিন্তু বহুতেই এই বৰগীতবোৰক ধৰা ভাল নাপায় বা তোমালোকৰ মাজৰে কোনোবা আছে যে বৰগীতবোৰ খুব বেছি পচন্দ নকৰে বা বৰগীতবোৰ আমি খুব বেছি ভালদৰেই না কি সেইটো নাজানো। কিন্তু পাঠ্যক্ৰমত যিখিনি থাকে আমি সেইখিনিয়ে পঢ়ি বৰগীতত আমি নিৰ্দিষ্ট এটা পৰীক্ষাৰ বাবে আমি সকলোৱে অৱতীৰ্ণ হওঁ বা পৰীক্ষাটোৰ বাবে আমি সাজু হৈ যাওঁ। কিন্তু আজি আমি বৰগীতৰ বিষয়ে অলপ কিছু বেছিভাৱে নহয় কিন্তু কিছু কথা আমি জানিবলৈ পাম বা আমি জানিম বৰগীতনো কি। আচলতে বৰগীত হৈছে শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা বিৰচিত কৃষ্ণ ভক্তিৰ মাহাত্মৰ অৰ্থে প্ৰকাশিত এক ভক্তিমূলক গীত, য'ত কৃষ্ণ ভক্তিৰ বাৎসল্য প্ৰেমৰ পৰা শিশুলীলাৰ যিবোৰ কাৰ্য ঐশ্বৰ্য চাতুৰী, মানে যিবোৰ শ্ৰীকৃষ্ণৰ সেই শৈশৱৰ বা শিশুৰ যিবোৰ শ্ৰীকৃষ্ণ চোৰ চাতুৰী আছিল, সেইবোৰ কথা শংকৰদেৱ আৰু মাধৱদেৱে এক ধুনীয়া ৰূপত আমাৰ মাজত দি থৈ গৈছে। আচলতে বৰগীতসমূহৰ মানদণ্ড বুলি ক'বলৈ গ'লে খ্ৰীষ্টীয় 1586-87 শতাব্দীৰ পৰা এইসমূহৰ প্ৰচলন হৈ আহিছে। অসমৰ লগতে বিভিন্ন অঞ্চলত বৰগীতসমূহৰ প্ৰচলন আমি দেখিবলৈ পাওঁ। ধুবাহাটা বেলগুৰিৰ অৰ্থে বা বিহাৰতো বৰগীতসমূহৰ এক বিশেষ মানদণ্ড থকা আমি দেখিবলৈ পাওঁ। বৰগীতসমূহে আমাৰ অসমীয়া জনসাধাৰণক কিদৰে স্বকীয় ৰূপত সজাই তুলিছে তাক আমি গম পাওঁ। কিন্তু এইখিনি সময়ত আমি এইবোৰ কথা খুব বেছি পৰিমাণে যদিও ভাবোঁ বা খুব বেছি পৰিমাণে যদিও নাভাবোঁ, কিন্তু এই ধৰ্মীয় গীতবোৰতকৈ আমাৰ খুব ভাল লাগে এই ধৰা যিবিলাক আমাৰ নিজৰ মনোনিৱেশ কৰা গীত আছে, যিকোনো ধৰণৰ গীতবিলাক আমাৰ এই আজিকালি ধৰা যিবোৰ প্ৰচলিত গীত সেইবোৰ গীতহে আমি খুব বেছি পৰিমাণে ভাল পাওঁ। কিন্তু আমি বৰগীতবোৰো সমানেই ভাল পাব লাগিব যিহেতু অসমীয়া সংস্কৃতি বুলি ক'লে বৰগীতটো প্ৰধানত আহি পৰে। সেই হেতুকে আমি বৰগীতৰো কথাবিলাক আমি জানিব লাগিব। বৰগীতনো কিদৰে ৰচনা কৰি থৈ গৈছে, কোনে ৰচনা কৰিছে, কিভাৱে ৰচনা কৰিছে সেইবোৰ। আচলতে এতিয়া আমি আলোচনা কৰিম যে বৰগীত কি। বৰগীত হৈছে শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা বিৰচিত কৃষ্ণ ভক্তি মাহাত্মৰ অৰ্থে প্ৰকাশিত গীত। মই অলপ আগতে ক'লোঁ এইখিনি কথা, কিন্তু এতিয়া আকৌ আমি সেইসমূহ কিদৰে ৰচিত হৈছিল সেই বিষয়ে আমি আলোচনা কৰিম। 1586-87 শতাব্দীৰ পৰা শংকৰদেৱ আৰু মাধৱদেৱৰ যিবিলাক শংকৰদেৱ আৰু মাধৱদেৱে মিলি বৰগীতসমূহ ৰচনা কৰিছিল, তেওঁলোকে কৃষ্ণভক্তিৰ যিবিলাক অৰ্থ প্ৰকাশ কৰিব পৰাৰ কাৰণে অসমীয়া সমাজৰ লগতে জনসাধাৰণলৈকে এই গীতসমূহ প্ৰচাৰ কৰি দিছিল। বৰগীতসমূহক কালীৰাম মেধিয়ে নোবেল সং বুলি আখ্যা দিছে বা মহেশ্বৰ নেওগে অসমৰ ক্লাছিকেল সংগীত বুলি কৈছে। ঠিক তেনেদৰে বিভিন্ন পণ্ডিতে বিভিন্ন ধৰণে মতবাদ আগবঢ়াই থৈ গৈছে। আমি সেইবোৰৰ বিষয়ে নাযাওঁ, কিন্তু বৰগীতসমূহৰ বিষয়ে এটা থূলমূল আভাস আমি ল'ব লাগিব। বৰগীতসমূহ আচলতে 14 প্ৰসংগৰ দ্বাৰা ৰচনা কৰা হয়, য'ত তাৰ সুৰ, বিষয়বস্তু, তাৰ চৰিত্ৰ সৃষ্টিৰ উপস্থাপন কৰা হয়। এতিয়া আমি পোনে পোনে আহিছোঁ মাধৱদেৱৰ বিৰচিত বৰগীত হৰি হেৰৰে বা পহিলো শৰণে বৰগীতটিলৈ, য'ত ৰাগ হিচাপে বন্ধা আছে বসন্ত ৰাগ আৰু ধ্ৰুং পদ তাত দুয়োটা দিয়াই আছে। ধ্ৰুং মানে হৈছে যিটো পদ থাকে, যিটো ধ্ৰুং মানে হৈছে যিখিনি আমি উদ্দেশ্য কৰি কয় আৰু পদ মানে হৈছে উদ্ধৃতি, যাক উদ্দেশ্য কৰি আমি কথাখিনি ৰচিত কৰিম বা যাক উদ্দেশ্য কৰি আমি কথাখিনি ক'ম। ইয়াত মই থূলমূলভাৱে তোমালোকক আভাস দিবলৈ ওলাইছোঁ যে বৰগীতটোতনো কি গৈছে।
বৰগীতটিত হৰি বুলি শ্ৰীকৃষ্ণ বা বিষ্ণুক কৈছে, তাত হৰি বুলি শ্ৰীকৃষ্ণ বা বিষ্ণুক কৈ কৈছে যে এই জীৱনটো যেন শ্ৰীকৃষ্ণ বা হৰিৰ অবিহনে একোৱেই নাই, তেখেতে যেন সৰ্বস্ব আৰু তেখেতৰ কাৰণেই যেন এই জীৱ এই মহাজীৱনটো চলি আছে, তেওঁক যি সনন সদন্ত যোগীসকলে বিচাৰি নাপায়, সিদ্ধপুৰুষসকলে তেওঁক যি বিচাৰি নাপায়, সেই অধম যিবোৰ অধম আছে তেওঁলোকেহে জানে যে তেওঁৰ মহিমা কিমান, তেওঁৰ দুই চৰণত আমাৰ তেওঁৰ দুই চৰণ আমাৰ কাৰণে মহাধন বুলি কৈছে, য'ত মানে আমাৰ পৰম ধন জীৱৰ আমাৰ জীৱনৰ যে এক স্বকীয় এক স্বকীয় ৰূপ বা আমাৰ জীৱ আমাৰ বাবে তেওঁ এটা নিৰ্দিষ্ট আমাৰ বাবে তেওঁ এটা নিৰ্দিষ্ট অংশস্বৰূপ, সেইখিনি কথা ইয়াত উল্লেখ কৰিছে। তাৰপিছত কৈছে যে ভকতসকলৰ যেন তেওঁৱেই জীৱন, ভকতবোৰৰ যেন তেওঁৱেই সকলোবোৰ, তেওঁ কাতৰ কৰি শৰণ কৈছে যে এই সংসাৰৰ যিবিলাক বৈষয়িক বুলি ক'লে মানে যিসকল দুখ বেদনা যন্ত্ৰণা আছে সেইবোৰৰ পৰা তেওঁ যেন পৰিত্ৰাণ পাবলৈ লৈছে। তো তোমালোকে এইখিনি কথা বৰগীতটো থুলমূলভাৱে মই আভাস দিলোঁ। এতিয়া তাৰ পোনে পোনে আমি বৰগীতৰ প্ৰশ্নাৱলীলৈ যাম, যিবোৰ তাত প্ৰশ্নাৱলী দিয়া আছে আমি সেইবোৰ অলপ চমুকভাৱে আলোচনা কৰিম।